অসমত রাহুল গান্ধী ন্যায় যাত্রার আরম্ভণিতে অথন্তৰ আমগুৰিত নির্ধারিত ন্যায় যাত্রার প্রথমটো কার্যসূচী বাতিল মৰিয়নিৰ পৰা আৰম্ভ কৰিলে যাত্রা আমগুৰিত কংগ্ৰেছী ক্ষোভৰ উদগিৰণ লোকসভা নির্বাচনৰ আগ মুহূর্তত সাংসদ নবকুমার শরণীয়াৰ এছ টি প্রমাণ পত্রক নাকচ করলে রাজ্যিক পুনরীক্ষণ কমিটিয়ে খারিজ হব পাৰে শরণীয়াৰ সাংসদ পদ 2024 নির্বাচনতো প্রতিনিধিত্ব করাত পৰিব নিষেধাজ্ঞা বনবাসৰ পৰা মুক্তি নাপালে অংকিতাই রাহুল গান্ধীৰ সাক্ষাৎ নাপায় হুক হুকাই কান্দি উঠিল অংকিতা রাহুল গান্ধীক সাক্ষাতৰ অপেক্ষাত পৰে পৰা প্ৰতিবাদত বহিছিল অংকিতা দত্ত নিলম্বিত এডিসি তথা দুর্নীতির সম্রাজ্ঞী সুকন্যা বরাক গ্রেপ্তার আয় বহির্ভূত সম্পত্তির অভিযোগত সিএম ভিজিলেন্সে গ্রেপ্তার করে সুকন্যাক 8 বছরের চাকরি কালতে কোটি কোটি টাকার সম্পত্তি গড়িছিল সুকন্যায় এনআরসির নামতো কোটি কোটি টাকা লুটিছিল সুকন্যায় রাম মন্দিরের প্রাণ প্রতিষ্ঠালে মাজত 3 দিন আজি গর্ভগৃহত প্রবেশ করা হব রামলালার মূর্তি রাম মন্দির মুক্তিক লো অযোধ্যাত উখল মাখল পরিবেশ রাম জন্মভূমি তিথুর পিছত সিটু কার্যসূচী 22 জানুয়ারীত প্রাণ প্রতিষ্ঠা হব রাম মন্দির গাঁও শহর জেলার খবরের সহ স্টুডিওত মই পাপড়ি লোকসভা নির্বাচনের পূর্বে বিপদত কোকরাঝাড় সাংসদ নবকুমার শরণীয়া সাংসদ শরণীয়ার জাতিগত প্রমাণপত্র ভুয়া এছ টি প্রমাণপত্রক নাকচ করেছে রাজ্যিক পুনরীক্ষণ কমিটিয়ে বড়ো কছারী মূলর নহয় নবকুমার শরণীয়া বড়ো কছারী মূলর বলে শপতনামা দাখিল করেছিল শরণীয়ায় এছ টি নহয় বলে প্রমাণিত হলে তেওঁর সাংসদ পদও আনকি খারিজ হব 2024 লোকসভা নির্বাচনত প্রতিদ্বন্দ্বিতাত আহিব পাৰে এতিয়া বাধা ইতিমধ্যে কমিটির প্রতিবেদনের বিরুদ্ধে উচ্চ ন্যায়ালয়ের দ্বারস্থ হব শরণীয়া পুনের এইখিনিতে উল্লেখ করছো যে লোকসভা নির্বাচনের পূর্বে বিপদত কোকরাঝাড় সাংসদ নবকুমার শরণীয়া সাংসদ শরণীয়ার জাতিগত প্রমাণপত্র ভুয়া এছ টি প্রমাণপত্রক নাকচ করে রাজ্যিক পুনরীক্ষণ কমিটিয়ে বড়ো কছারী মূলর নহয় নবকুমার শরণীয়া বড়ো কছারী মূলর বলে শপতনামা দাখিল করেছিল শরণীয়ায় এছ টি নহয় বলে প্রমাণিত হলে খারিজ হব সাংসদ পদ 2024 লোকসভা নির্বাচনের প্রতিদ্বন্দ্বিতাত আহিব পাৰে বাধা ইতিমধ্যে কমিটির প্রতিবেদনের বিরুদ্ধে উচ্চ ন্যায়ালয়ের দ্বারস্থ হব শরণীয়া নবশরণীয়ার সাংসদ পদ খারিজ হওয়ারও এটা সম্ভাবনা আহি পড়েছে তেওঁর এছ টি প্রমাণপত্র নাকচ করা হয়েছে কারণ তেওঁ বড়ো কছারী মূলর নহয় তেওঁ বড়ো কছারী মূলর নহয় গতিকে এছ টি নাকচ করেছে রাজ্যিক পুনরীক্ষণ কমিটিয়ে এছ টি প্রমাণিত নহলে তেওঁর এতিয়া সাংসদ পদও খারিজ হওয়ার সম্ভাবনা বেশি আৰু লগতে আমি কৈছোঁ যে তেওঁ সাংসদ পদ খারিজ হব পাৰে বিভিন্ন ধৰণৰ এতিয়া বাধা আহি পৰিব পাৰে আগন্তুক নিৰ্বাচনতো তাৰ বাধা আহি পৰিব পাৰে এটা গুৰুত্বপূৰ্ণ খবৰ আমি পুনৰ এবাৰ এইখিনিতে উল্লেখ কৰিব বিচাৰিছোঁ যে এই লোকসভা নির্বাচনের পূর্বে এটা বিপদত কোকরাঝাড়ৰ সাংসদ নবকুমার শরণীয়া কারণ তেওঁৰ যি এছ টি প্রমাণপত্র সেই এছ টি প্রমাণপত্রক লৈ এতিয়া কিছু প্রশ্ন উত্থাপন হৈছে কিয়া আচলতে সেয়া প্রকৃততে ভুয়া প্রমাণপত্রহে সাংসদ শরণীয়ার জাতিগত প্রমাণপত্র ভুয়া এছ টি প্রমাণপত্রক নাকচ করেছে রাজ্যিক পুনরীক্ষণ কমিটিয়ে বড়ো কছারী মূলরে নহয় নবকুমার শরণীয়া গতিকে তেওঁ এছ টি প্রমাণপত্র নাকচ করা হয়েছে বড়ো কছারী মূলর বলে শপতনামা দাখিল করেছিল এছ টি নহয় বলে প্রমাণিত যদি হয় তেতিয়ালে সাংসদ পদ খারিজ হব এই মুহূর্তে আমি সংযুক্ত হয়েছো নবশরণীয়ার সহ সংযুক্ত হয়েছো তেওঁৰ পৰা আমি অধিক জানিম ডাঙরিয়া প্রথম কথাটো হৈছে আপনার লৈ যিটো প্রশ্ন আহিছে বা যিখিনি তথ্য ইতিমধ্যে আহিছে যে আপনার এছ টি প্রমাণপত্র ভুয়া বলে যিখিনি কথা কোৱা হৈছে আপনার পৰা প্রতিক্রিয়া প্রথমতে লৈ লব বিচাৰিছো আসলে এস টি প্রমাণপত্রটা ভুয়া নহয় কিন্তু স্টেট লেভেল কমিটিয়ে কৈছে যে আসলে এইটো কি কয় বড়গোসাই নহয় বলে কৈছে আর এই ক্ষেত্রে আমার এটাই কথা কব লাগে আর যে এইটো টোটাল পলিটিক্যাল ইস্যু ঠিক আছে জানে যে নবশরণীয়াক তো আগফালে দি নারি গতি পিছফালে দি পারি নাকি অল্প চেষ্টা তো করেছে আসলে কথা আসলে আপনার না এটা তো গোটেই তো সরকারের ইয়ার ইনভলভমেন্ট আছে এটা রাজনৈতিক এটা হেরি আর বেলেগ একো নাই এটো কোনো জনগোলালর কথা লয় নয় আসলে এটা তেওঁলোক তো আর নাম মাত্র আৰু যদি প্ৰমাণিত হৈ যায় যে আপুনি এছ টি নহয় তেতিয়াহলে আপোনাৰ সাংসদ পদো খাৰিজ হ'ব নিশ্চিতভাৱে ঠিক আছে আপুনি ৰেডি আপুনি কেনেকৈ যুঁজ দিব
একদম নিশ্চিত চাই থাকক দেখি থাকিব ঠিক আছে আইনী প্রক্রিয়ারে আইনী প্রক্রিয়া অর্থাৎ আপনার মতে এয়া ষড়যন্ত্র সরকারৰ ষড়যন্ত্র আপনারে ভয় করেছে আসলে নব কুমার হরণিয়া সাংসদগী কোকরাঝাৰৰ গতি কৈছে সরকারি ষড়যন্ত্র গতি তার বাহিরে টার্গেট করে লৈছে এস টি সার্টিফিকেট লয় ভুয়া প্রমাণপত্র বলে কৈছে মতে সেয়া নহয় বড়ো কছারী মূলরে হয় আইনী প্রক্রিয়ায় যাব আইনী যুঁজ দিব বিজু কুমার ডেকা জ্যেষ্ঠ সাংবাদিক আমার সঙ্গে সংযুক্ত হয়ে আছে বিজু আমি এই মুহূর্তে যেহেতু এই এস টি যখন প্রমাণপত্রর উপর যিনি কথা আহি পড়েছে সেয়া ফেক হব পারে ভুয়া হব পারে আর হয়তো তো সাংসদ পদ যাব পারে গতি এই কথাখিনির উপর আমি যেটা হরণীয়া ডাঙরিয়ার সঙ্গে আমি কথা পাতিল মতে এয়া সরকারি ষড়যন্ত্র হয় নবকুমার হরণীয়া প্রাক্তন আলফা কমান্ডার এইগুলি রাজনৈতিক নেতা লই বিগত সময়সাত এস টি নহয় জনগোষ্ঠীয় নহয় বুলি পেলাই বিভিন্ন পক্ষই বিভিন্ন অভিযোগ উত্থাপন কৰিছিল আৰু তেওঁ উচ্চতম ন্যায়ালয়ত উচ্চ ন্যায়ালয়ত এই বিষয়টো লৈ পেলাই যি গোচৰ কৰিছিল সেই বিষয়ক লৈ পেলাই তেওঁ একাধিক শপতনামা দাখিল কৰিছিল কিন্তু শেহতীয়াকৈ ৰাজ্যিক লেভেলৰ যি স্ক্ৰুটিনি কমিটি আছে ৰাজ্যিক পৰ্যায়ৰ পুনৰীক্ষণ কমিটি সেই কমিটিয়ে এক প্ৰতিবেদন দিছে আৰু সেই প্ৰতিবেদনত কোৱা হৈছে যে নৱ কুমাৰ হৰণীয়া নামৰ কোকৰাঝাৰ লোকসভা সমষ্টিৰ সাংসদগৰাকী বড়ো কছাৰী মূলৰ নহয় এই কথাটো স্পষ্টকৈ উল্লেখ কৰিছে সেই প্ৰমাণ পত্ৰখনত যে সেই ৰিপৰ্টত তেওঁ এচ টি হয় নে হয় উল্লেখ কৰা নাই ষ্টেট লেভেল স্ক্ৰুটিনি কমিটিয়ে কৈছে এটা বাক্য যে বড়ো কছাৰী মূলৰ নহয় নৱ কুমাৰ হৰণীয়া এই বিষয়টো অতি তাৎপৰ্যপূৰ্ণ কিন্তু এচ টি হয় নে নহয় বা তেওঁ প্ৰমাণ পত্ৰখন ভুৱা নে সেই কথাটো উল্লেখ কৰা নাই কিন্তু বড়ো কছাৰী মূলৰ নহয় নৱ কুমাৰ হৰণীয়া এই কথাটো উল্লেখ কৰিছে আৰু এই গোটেই বিষয়টোক লৈ পেলাই নিশ্চিতকৈ উচ্চ ন্যায়ালয়ৰ কাষ পাতিব ষ্টেট লেভেল স্ক্ৰুটিনি কমিটি আৰু ইয়াৰ বিৰুদ্ধে কমিটিৰ যি প্ৰতিবেদন সেই কমিটিৰ প্ৰতিবেদনৰ বিৰুদ্ধে নৱ কুমাৰ হৰণীয়াৰ যিগৰাকী অধিবক্তা মানৱ হৰণীয়া তেওঁ কিছু মুহূৰ্তৰ পূৰ্বে নিউজ এইটিনৰ সৈতে হোৱা এক সাক্ষাৎকাৰতে তেওঁ স্পষ্ট কৰিছে যে এই বিষয় লৈ পেলাই তেওঁ উচ্চতম ন্যায়ালয়ৰ উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব বিষয়টো আইনী প্ৰক্ৰিয়ালৈকে গুচি যাব এতিয়া কথা হ'ল 2024 লোকসভা নিৰ্বাচন আহি আছে তেওঁ দুবাৰকৈ লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছিল আৰু জয়ী হৈ গৈছিল বড়ো অবড়ো এক ৰাজনৈতিক যি কূটকৌশল আছিল সেই বড়ো অবড়ো বড়োভূমিত বড়ো অবড়ো ৰাজনীতিৰ সমীকৰণত তেওঁ দুবাৰকৈ একেৰাহে লোকসভালৈ নিৰ্বাচিত হৈ গৈছিল কোকৰাঝাৰ সমষ্টিৰ পৰা এতিয়া 2024 মাৰ্চত যিটো লোকসভা নিৰ্বাচন পুনৰ হ'ব এই তিনি নম্বৰ বাৰ তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিব আৰু তিনি নম্বৰ বাৰ প্ৰতিদ্বন্দ্বিতা কৰাৰ সময়ত এনেধৰণৰ এক যি আইনী কাৰবাৰ এটা আৰম্ভ হৈছে তেওঁৰ জাতিগত প্ৰমাণ পত্ৰখনক লৈ তেওঁ এছ টি নহয় নে নহয় সেইটো ন্যায়ালয়ত তেওঁৰ মতে সেয়া চৰকাৰী ষড়যন্ত্ৰ তেওঁ একেষাৰে কৈছে যে চৰকাৰৰ ষড়যন্ত্ৰ মোলে ভয় কৰিছে গতিকে মোক মোক প্ৰত্যক্ষভাৱে নোৱাৰি মোক পৰোক্ষভাৱে এটেক কৰিছে বা আক্ৰমণ কৰিছে বা টাৰ্গেট কৰি লৈছে লক্ষ্য কৰি লৈছে এনেধৰণে তেওঁ এটা মন্তব্য কিছু সময় পূৰ্বে দিছে যেতিয়া আমি তেওঁৰ সৈতে পোনপটীয়াকৈ সংযুক্ত হৈছিলো ফোনেৰে হয় এই বিষয়টো অতি তাৎপৰ্যপূৰ্ণ আৰু তেওঁ ৰাজনৈতিক নেতা হিচাপে ৰাজনৈতিক বক্তব্য আগবঢ়াব কিন্তু কথাটো হ'ল প্ৰমাণ পত্ৰখন আচলতে সঠিক হয় নে নহয় ভুৱা হয় নেকি বা ৰাজ্যিক লেভেল ৰাজ্যিক পৰ্যায়ৰ পুনৰীক্ষণ কমিটিয়ে যিখন প্ৰতিবেদন দিছে সেই প্ৰতিবেদনত তেওঁ কৈছে যে বড়ো কথাৰী মূলৰ নহয় অৰ্থাৎ তেওঁ এচ চি হয় নে নহয় সেইটো সন্দেহ আৰু আমি সংযুক্ত হম মানৱ হৰণীয়াৰ সৈতে অধিবক্তা নৱ কুমাৰ হৰণীয়া গতিকে অধিবক্তাগৰাকীয়ে আমাক এই সন্দৰ্ভত আৰু কিছু জনাব পাৰিব মানৱ হৰণীয়া ডাঙৰীয়া আপোনাক স্বাগতম বাতৰিৰ মাজলৈ
কিছু ভাষ্য আছে আমি ভাষ্য আগবাই লব বিচাৰিছো প্ৰথমতে সদ্যহতে স্পিকিং অৰ্ডাৰ ষ্টেট গভৰ্ণমেণ্টে নিজৰ স্থিতি ক্লিয়াৰ কৰিছে যে এই বড়ো বা বড়ো কছাৰী নহয় বা এছ টি নহয় এইটো স্থিতি একেবাৰে স্পিকিং অৰ্ডাৰ ক্লিয়াৰ হৈছে আৰু এপ্ৰপ্ৰিয়েট অথৰিটিয়ে এইটো স্পিকিং অৰ্ডাৰ পাছ কৰিছে এতিয়া প্ৰচেছত যাব যি কৰিছে ক্ৰিমিনেল কেছ হ'ব লাগে সেইটো হ'ব বা পিছলৈ পিছত পৰ্যায়ত এইটো দেখা যাব কিন্তু কিছুদিন পূৰ্বে শৰণীয়া কছাৰীসকলক লৈ কেবিনেটত এটা সিদ্ধান্ত গ্ৰহণ কৰিছিল ৰাজ্য চৰকাৰে তেওঁলোকক এছ টি ষ্টেটাছ দিয়াৰ কাৰণে বিশেষ এইটো মই ক'ব নাযাওঁ আজি কাৰণ এইটো বেলেগ অলপ অৱগত আছে নাই বুলি নকওঁ কাৰণ এই চেপ্টাৰত মই আজি বিশেষ এইটো ক'ব নাযাওঁ স্পেচিয়েলি মই যিটো আমি কেছ কৰিছিল অনাৰগুল গুৱাহাটী হাইকোৰ্টত এই সময়ত ৰিট পিটিশ্যন ফাইল কৰিছিল ইয়াত ডাইৰেকশ্যন দিছিলে দুমাহৰ ভিতৰত সম্পূৰ্ণ কৰিবৰ কাৰণে ষ্টেট লেভেল স্ক্ৰুটিনি কমিটিক ডাইৰেকশ্যন দিয়া আছিল এই হিচাপত আমাৰ ৰিজাল্ট আহিছে 12 জানুৱাৰীত আহিল এই যে বড়ো বা বড়ো কছাৰী বা এছ টি নহয় এই স্থিতি আমাৰ ক্লিয়াৰ হৈ গ'ল ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠালৈ মাজত 3 দিন আছে আজি গৰ্ভগৃহত প্ৰৱেশ কৰালে ৰামলালাৰ মূৰ্তি অযোধ্যাত অব্যাহত আছে প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠান আজি বিয়লি অনুষ্ঠিত হ'ব প্ৰাণ প্ৰতিষ্ঠাৰ কেইবাটাও ৰীতি নীতি তীৰ্থপূজন জলযাত্ৰা আৰু গন্ধৰ্ব অধিবাস অনুষ্ঠিত হ'ব 19 জানুৱাৰী পুৱা অনুসন্ধ্যাধিবাস কেশৰ অধিবাস ঘৃতা অধিবাস অনুষ্ঠিত হ'ব 20 জানুৱাৰী শনিবাৰে চক্ৰ অধিবাস ফলাধিবাস সেইদিনাই বিয়লি পুষ্পাধিবাস 21 জানুৱাৰী দেওবাৰে পুৱাৰ ভাগত মধ্য অধিবাস আৰু বিয়লিলৈ ছায়াধিবাস অনুষ্ঠিত হ'ব প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত 7 ধৰণৰ অধিবাস পালন কৰা হ'ব 121 গৰাকী আচাৰ্যই এই ৰীতি নীতিসমূহ পালন কৰিব শ্ৰী গণেশ্বৰ শাস্ত্ৰী দ্ৰবীজীয়ে এই অধিবাস অনুষ্ঠানসমূহৰ তত্বাৱধান কৰিব আনহাতে 121 গৰাকী আচাৰ্য পৰিচালনা কৰিব কাশীৰ লক্ষ্মীকান্ত দীক্ষিতে 22 জানুৱাৰীৰ দিনা বিক্ৰম সম্বাত 2080 অনুসৰি পুৰুষ শুক্লা কুৰ্মা দাদুত সেইদিনাই অনুষ্ঠিত হ'ব শ্ৰীৰামচন্দ্ৰ মূৰ্তি প্ৰাণ প্ৰতিষ্ঠা বৈদিক নীতি অনুসৰি 22 জানুৱাৰীৰ দিনা দুপৰীয়া অভিজিত মুহূৰ্তত প্ৰাণ প্ৰতিষ্ঠা হ'ব আৰু তাৰ পূৰ্বে 6 দিন ধৰি অৰ্থাৎ 16 জানুৱাৰীৰ পৰা 21 জানুৱাৰীলৈ প্ৰতিদিন চলিব বিভিন্ন ৰীতি নীতি ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ মুৰব্বী মোহন ভাগৱত উত্তৰ প্ৰদেশৰ ৰাজ্যপাল আনন্দীবেন পেটেল উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথকে ধৰি আন কেইবাগৰাকীও বিশিষ্ট ব্যক্তি গুজৰাটৰ পৰা অহা এগৰাকী ৰাম ভক্তই অযোধ্যাত সকলোৰে মন মুহিছে নিজৰ জাগুৱাৰ গাড়ীখনত তেওঁ ৰামৰ নাম আৰু ৰামৰ পদ্যৰে সজাই তুলিছে গোটেই গাড়ীখনত ৰামৰ পোষ্টাৰ আৰু পদ অংকন কৰা হৈছে এই জাগুৱাৰ বাহনখন দেখুৱাইছোঁ য'ত তেওঁ কি সুন্দৰভাৱেৰে তেওঁ তাত অংকন কৰি লৈছে আৰু এই মুহূৰ্তত আমি আগবঢ়াম আমাৰ সাংবাদিক মণিকাৰ এক বিশেষ প্ৰতিবেদন राम का विवरण हम शब्दों में क्या करें रामायण में लिखा है रामो विग्रह हवान धर्मा यानी राम धर्म के स्वरूप हैं और यही भावनाएं जो हैं अयोध्या के कोने कोने कण कण में नजर आ रही है आपने अगर अपने जीवन में धर्म को स्थापित कर लिया तो आपने अपने जीवन में सब कुछ स्मरण कर लिया यानी राम को स्मरण कर लिया अब देखिए आस्था के सैलाब तो देश भर में बह रहा है क्योंकि अभी सिर्फ अयोध्या ही राम में नहीं है देश भर में आपको ऐसी रामधुन सुनाई दे रही है लेकिन सबसे पहले मैं आपको इस गाड़ी की तस्वीरें दिखाती हूँ ये कोई ऐसी वैसी गाड़ी नहीं है जैगुआर ये गाड़ी है और एक राम भक्त गुजरात से आए हैं सबसे पहले आप गाड़ी देख लीजिए पूरी गाड़ी जो है सिर्फ राम के जाप से आप कह सकते हैं जपी हुई है देखिए प्रभु श्री राम जय राम इसके अलावा आप श्लोक रामायण के देख पा रहे हैं एक बार मैं 360 एंगल से आपको पूरी गाड़ी दिखा देती हूँ ये देखिए गुजरात से ये गाड़ी आई है और आप देखिए कि कितनी
खूबसूरती से जय श्री राम हर कोने कोने में गाड़ी के लिखा हुआ है। अभी देखिए हर कोई चाहता है, क्योंकि देखिए जो बन पा रहा है, कोई संकल्प ले रहा है, कोई पैदल आ रहा है, कोई मिठाई लेकर आ रहा है, कोई मिठाई बांट रहा है। तो ऐसे राम भक्त आपको कहाँ मिलेंगे, आपको देश दुनिया में इसी तरीके के राम भक्त मिलेंगे। अभी राम भक्त हमारे साथ गुजरात से आए क्या? अच्छा, पहले तो आप विवरण कीजिए, ये गाड़ी में इस तरीके से आपने क्यों लिखवाया? मैं भारत गौरव पर यात्रा करता हूँ, ये मेरी पांचवी यात्रा है जी। मैंने G20 पर 75 आजादी अमृत महोत्सव पर और सब अलग अलग क्या भारत यात्रा के जरिए, पहले आप गाड़ी के बारे में बताइए, क्यों आपने ये प्रभु श्री राम के श्लोक पूरी गाड़ी आपने सजा दी प्रभु श्री राम के नाम की? भगवान राम बहुत साल के बाद आ रहे हैं और प्राण प्रतिष्ठा होने जा रही है 22 जनवरी की खुशी में। उनकी खुशी में मेरी कार को मैंने सजाई है। मैं 16 तारीख से सूरत से अयोध्या निकला था, तो आज 16 तारीख से और बीच में अनेक गामड़ा, छोटे छोटे गाँव, शहर। अच्छा, क्या भाव है 22 जनवरी को लेकर? बस 22 जनवरी से भाव मेरा बहुत खुशी है और पूरा विश्व में खुशी मना रहे, और मैं भी मेरी कार को आज फर्स्ट टाइम अयोध्या में खुशी मना रहा हूँ। अच्छा, ये कैसे सोचा आपने कि मुझे अपनी कार को इस तरीके से राममयी करना है? देखिए रामायण के श्लोक लिखे गए हैं पूरी गाड़ी में, और ये देखिए आप गुजरात से स्पेशली आए हैं। अच्छा, क्या क्या संदेश आप गुजरात से लेकर आए हैं यहाँ के राम भक्तों के लिए? बस राम भक्तों के लिए ये संदेशा देने चाहता हूँ कि पूरा विश्व में और पूरा देश में खुशी मनाइए अच्छी तरह से, हर हर घर राम और सब लोग दीवा प्रकट हर घर राम। अच्छा, आप ये बताइए 22 जनवरी को आप यहीं हैं? 22 जनवरी शाम को मैं निकलूंगा सूरत जाने के लिए, 22 जनवरी तक इधर अयोध्या में रहूंगा। अच्छा, एक बात फिर से यही रखिए, जय श्री राम का झंडा लिए गुजरात से ये पहुंचे हुए हैं और आप गाड़ी भी देख पा रहे हैं। तो देखिए ये भावनाएं ये मन में लोगों के है कि हम सिर्फ और सिर्फ प्रभु श्री राम को कुछ देना चाहते हैं, क्योंकि प्रभु श्री राम अपने घर लौट आए हैं। कैमरा पर्सन नकुल शर्मा के साथ मोनिका ठाकुर, News 18 India, अयोध्या। भारत और गौरव गोटे विश्वते यार सम्मान स्ट्रॉंग माने माइथन स्टील। অযোধ্যাত রাম মন্দির প্রতিষ্ঠা আর রামলালার প্রাণ প্রতিষ্ঠা কেন্দ্র করে দেশের সর্বত্রে উখল মাখল পরিবেশের সৃষ্টি হয়েছে। ব্যতিক্রম নহয় করিমগঞ্জ। করিমগঞ্জত থাকা রাম সীতা আশ্রমত চলেছে ব্যাপক প্রস্তুতি। করিমগঞ্জ শহরের সর্বত্রে রামরাজ্য প্রতিচ্ছবি প্রস্ফুটিত হয়ে উঠেছে। সম্পূর্ণ শহরখন গেরুয়াময় হয়ে পড়েছে। বতাহত দুলি আছে কেবল রাম সীতা আর হনুমানের পতাকা। আগ্রহম গৌরীশ নন্দীর প্রতিবেদন। 22 জানুয়ারি তারিখ অযোধ্যাত রাম মন্দির স্থাপনক কেন্দ্র করে গোটে দেশত উখল মাখল পরিবেশের সৃষ্টি হয়েছে। আর ইতিমধ্যে যে মন্দির সমূহ আছে, বিশেষ করে যে রাম মন্দির সমূহ আছে, বহু যে যদি কোয়া যায় অসমৰ বহু জিলাত কিন্তু রাম মন্দির আছে। আর এই সকল মন্দিরতো কিন্তু জোর কদমের প্রস্তুতি চলি আছে। এয়া হয়েছে করিমগঞ্জ শহরত থাকা এখন রাম সীতা আশ্রম। আর এই রাম সীতা আশ্রমতো ব্যাপক প্রস্তুতি চালাইছে। আমি ইতিমধ্যে দেখিলে পাইছো যে মন্দিরের যে পরিবেশ স্বচ্ছ করার প্রচেষ্টা চলাই আছে। আর যদি কোয়া যায় যে এই যে সীতা রাম সীতা আশ্রম, এই রাম সীতা আশ্রম কিন্তু বহু পুরনি করিমগঞ্জ শহরের, করিমগঞ্জ শহরের পূব বাজারত অবস্থিত এইখন রাম সীতা আশ্রমত বহু যুগ যুগ ধরে পূজা চলি আছে। কিন্তু ইমান দিনে কিন্তু রাইজর কিন্তু ইয়াতে উপস্থিতি ইমান এটা নাছিল। কিন্তু যেহেতু এতিয়া রাম মন্দির লৈ চারিওফালে একটা উখল মাখল পরিবেশের সৃষ্টি হয়েছে, গতিকে সকল ধরনের রাইজ এই মন্দিরত আহি পূজা অর্চনা করার প্রস্তুতি চলাই আছে। আর যদি দেখা যায় যে এইবারের যে রাম মন্দির প্রতিষ্ঠা, এই প্রতিষ্ঠা কেন্দ্র করে কিন্তু ইয়াতে বহুখিনি পূজার আয়োজন করা হয়েছে। আমি ইয়াতে দেখিলে পাইছো যে ইয়াতে যে বহু পুরনি একটা মন্দিরত আসলতে যে রাম সীতা আর লক্ষণের ইয়াতে মূর্তি রাখা আছে, অতি সুন্দর করে সজাই তোলা হব। এনেদরে প্রস্তুতি আমি প্রথমে যে মন্দিরগুলি যে পূজারীর হয়তো আমি অল্প জানিবলৈ চেষ্টা করিম যে কেনেদরে প্রস্তুতি আছে আপনাদের আর কি করা হব ইয়াতে।
सर्वप्रथम 18 न्यूज 18 को धन्यवाद, क्योंकि राम जी अयोध्या में आ रहे हैं और प्राण प्रतिष्ठा अयोध्या में 22 तारीख को रखा गया है। मेरे माननीय नरेंद्र मोदी प्रधानमंत्री, जो उनके द्वारा प्राण प्रतिष्ठा अयोध्या में होने वाला है, तो हम लोग भी करीमगंज, ये बहुत पुराना राम सीता आश्रम मंदिर, जिसमें हम लोग पूरा कमेटी वगैरह मिलके, पूरा भक्तजनों मिलके हम लोग भी यहाँ पूजा पाठ करने का प्रण किया है, और सभी लोग को कंट्रीब्यूट करके और पूजा पाठ यहाँ हो रहा है। काफी धूमधाम से होगा पूजा पाठ, और काफी उस दिन तो बहुत हम लोग का सनातन धर्म का बहुत बड़ा सनातन धर्म का हम लोग का एक जागरूकता हो रहा है कि सब लोग के अंदर कि राम जी सब लोग के घर आ रहे हैं, और सब लोग ये बोल रहा है कि हाँ राम जी जय सिया राम जय सिया राम। ये बहुत हमको सुनने में बहुत अच्छा लग रहा है, क्योंकि सब हर घर जैसे बोला गया चप्पा चप्पा गूंजेगा श्री राम के जयकारों से, सारी दुनिया गूंज उठेगी श्री राम के जयकारों से, राज तिलक की करो तैयारी आ रहे हैं भगवाधारी। तो ये काफी जागरूकता मिल रहा है भक्तजनों में, और 22 तारीख को प्राण प्रतिष्ठा अयोध्या में नहीं पूरे माने ऑल इंडिया में हो रहा है, पूरा ऑल इंडिया में लोग धूमधाम से कर रहे हैं, जितना भी कंट्रीब्यूट वगैरह करके सब सारे अच्छे से लोग कर रहे हैं, और राम सीता आश्रम में भी अच्छा से होगा प्रोग्राम वगैरह होगा, हरे कृष्णा हरे राम होगा उस दिन पूरा काफी लोग जागरूकता है लोग, ये हमको देखने को मिल रहा है यहाँ। हर राम मंदिर प्राण प्रतिष्ठा समारोह निमंत्रण पासे कलियबर सत्र महासभार सभापति तथा बाघर गया सत्र सत्राधिकार हिरु प्रसाद महंत। 80 दशकते पुरुषोत्तम रामर प्रचार प्रसार बारे भारत भिन्न प्रांत राम विजय और सीता हरण बालिबध भावना प्रदर्शन कर आलोड़ सृष्टि कर कलियबर शिल्पी दलटे। राम मंदिर प्राण प्रतिष्ठा पूर्वे इतना कलियबर यह शिल्पीदय करा भावना पुनः चर्चित हो অযোধ্যা দিল্লী মুম্বাই কলিকতা বাঙ্গালুরু হরিয়ানা পঞ্জাবর লগতে দেশের ভিন্ন প্রান্ত পুরুষোত্তম রামর কথা ভাওনার জড়িয়ে প্রচার করেছিল কলিয়াবর হিরু প্রসাদ মহন্ত জগন্নাথ মহন্ত ভুবন মহন্ত মৃদুপবন মহন্ত হিরণ্য মহন্ত বদন মহন্ত প্রসন্ন ভূঁয়ার কেবাগারীও শিল্পীয় রাম মন্দিরের প্রাণ প্রতিষ্ঠার পাছতে আকৌ এবার অযোধ্যাত রাম বিজয় ভাওনা প্রদর্শন করবলে ইচ্ছুক প্রকাশ করেছে কলিয়াবর এই শিল্পীর দলটোয়। অযোধ্যার পৰা আজি এমাহৰ আগতে মোৰ নিমন্ত্ৰণী আহিছে, মোৰ নিমন্ত্ৰণী লিখিছে মহাৰাজ শ্ৰী হিৰু প্ৰসাদ মহন্ত সত্ৰাধিকাৰ বুলি এখন চিঠি আহিছে, তেওঁলোকে ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ কৈছে, আৰু মোক অসমৰ বিভিন্ন 63জনৰ ভিতৰত সত্ৰাধিকাৰৰ ভিতৰত মোৰ নামটো আহিছে। কলিয়াবৰৰ দুখন সত্ৰৰ সত্ৰাধিকাৰ মোৰ আৰু চামগুৰি সত্ৰ আহিছে, আৰু এজন নেপালী ধৰ্মগুৰু আমাৰ পুৰুষোত্তম উপাধ্যায়ৰো এই চিঠিখন আহিছে। মই ভাবোঁ আমি ৰাম মন্দিৰত গৈ আমাৰ অভিষ্ট সিদ্ধিৰ কাৰণে আমি আগবাঢ়ি যাম, তাকে কামনা কৰোঁ। ভাওনা কৰাৰ পৰিকল্পনা আছে, অযোধ্যাত গৈ মই ভাওনা কৰাৰ পৰিকল্পনা আছে। আমাৰ অসমৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে লিখি থৈ যোৱা ৰাম বিজয়, নহ'লে সীতাৰণ বালিবধ, নহ'লে মই নিজেও এখন নাটক লিখিছোঁ বালিবধ বুলি, সেই বালিবধখনো আমি কৰাৰ মনাহ কৰিছোঁ কলিয়াবৰ শিল্পীসকললৈ গৈ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। কাৰণ